আপোনাৰ যেতিয়া যিকোনো ফাইনেল এক্সাম থাকে তেতিয়া এক্সামৰ পাছত কি কৰিব, এক্সামৰ আগতে ডিচাইড কৰে নে এক্সামৰ পিছত ভাবে, নে তেনেকুৱা কোনো এক্সাইটমেণ্ট নথকাও কোনোবা আছে? মোৰ কিন্তু চব প্লেন এক্সামৰ আগৰ পৰাই এৰি থাকে। চ' এইবাৰো তেনেকৈ বনালোঁ প্লেন, এটা ৱাটাৰফল যাম বুলি, কিন্তু তাৰ এটা চিন হৈ গ'ল। চিনটো কি চাই লওঁগৈ। এক্সুৱেলিডাল হৈছিল কি সেইটো মই একজেক্টলি নাজানো, কিন্তু ফৰ চেফটি ডিচাইড কৰিলোঁ যে তাত কেইদিনমান পিছত যোৱাটো বেছি ভাল হ'ব। তাৰপিছত কি আৰু, হোৱাটছএপ গ্ৰুপ বনালোঁ, চবকে এড কৰিলোঁ এণ্ড আজি প্লেনটো ৰেডি কৰিলোঁ। চ' আজি ক'ত যাম সেইটো ভিডিঅ' চালে গম পাব কি এক্সপিৰিয়েঞ্চ হয়, চব শ্বেয়াৰ কৰিম। চ' চাই থাকক ভিডিঅ'টো। रंग सी बागी उड़ान पे ही ना जाने खाओ ले लो लो ले पोसा लो पोसा लो पानी का 30 40 50 60 थैंक यू रोशन সেইটো লোকেশ্যন কেঞ্চেল হ'ল, নেক্সট লোকেশ্যন যাম। এতিয়া অলপ মানে বেছি পাহাৰৰ ওচৰত ফাৰ্ষ্ট লোকেশ্যন কেঞ্চেল হ'ল, চ' এতিয়া নেক্সট লোকেশ্যনত গৈ আছোঁ। সেইটো অলপ বেছি পাহাৰৰ ওচৰত বোলে। যোনটো ভিউ পাই আছো নহয় এতিয়া ফ্ৰণ্টত, চালিয়া লাগিছে সঁচাকে। একবাৰ ফাইনেল লোকেশ্যন গৈ পোৱাৰ পিছত দেখাই আছো, ভালে আৰু, জাষ্ট অলপ বাকী আছে। নদী নহয় জানো, হে সোমাই গৈছিলে, সোমাই গৈছিলে নি একচুৱেলি। আমি এতিয়া যোনটো আহি আছোঁ এইখন এখন নদী হয় একচুৱেলি, কিন্তু পানী নাই কাৰণে মানে ৰাস্তা টাইপ আমি ক্ৰছ কৰিব পাৰি। মেৰা ফলচফা কন্ধে পে মেৰা বস্তা চলা মে জানা লে চলা মুঝে ৰাস্তা খুদো পে নাহি গহৰে সমুন্দর মতে আমি নাগালেণ্ড ক্ৰছ কৰি গ'লো। অলপ নাগালেণ্ড একচুৱেলি আমি এণ্টাৰ কৰিলো নেকি, নাগালেণ্ড একচুৱেলি এণ্টাৰ কৰিলো নেকি, এনে ক্ৰছ কৰিছো হয় নাই? একচুৱেলি মানে জাগাডোখৰ নাম নেঘেৰি বিল হয়, আৰু আমি ফাৰ্ষ্ট টাইম আহিছো ন, মই ভাবিছিলো কি একচুৱেলি বিল হয় চাগে, অলপ মানে পানী থকা এৰিয়া,
কিন্তু এতিয়া গম পালো মানে একচুয়ালি নদীখনৰ নামে নেহেৰী বিল লোকেল ল'ৰাই কোৱাৰ মতে লোকে হাতী এটা ওলাই গ'ল আমি ভাবিছিলোঁ চাগে বনৰীয়া ওলালে নেকি কিন্তু নহয় এই দেখাইছোঁ ৰ'ব বেক কেমেৰা দি But you're not, cause the drinks bring back all the memories of everything we've been through. Toast to the ones here today, toast to the ones that we lost on the way, cause the drinks bring back all the memories. Obi, Chalia, Zagabi, Yati, when was the gasoline going for one of the Panito and Tata Halo Halas? Now let me explain, see I'm not trying to take you down, I'm trying to take away pain. Try my best to refrain from being the same as all these other lowlifes that probably don't remember your name. And all your exes sitting left, I'm trying to home run. Trying to make you happy, make a difference in the long run. So trust me when I say I'm swollen shut. I'm spilling out my heart because you opened up and now I'm going dumb when we touch. Yeah, I'm not saying that we're picture perfect, but I'm saying that we fit proportion. I'm showing you that we're more than love because of lust, not hidden behind the curtain. I'm telling